কতবা পুণ্যৰ ফলে সাক্ষাতে বুঝিবে পাইলো নিয়োগ সিদ্ধান্ত নাথ তুমি পৰম পুণ্যৰ বলত পৰম ভাগ্যৰ বলত তোমাক এনেধৰণে মই কথা শুনিবলৈ পাইছো, তোমাৰ লগত মই সান্নিধ্য পাইছো। বিয়োগে আকুল কলৈ ধাৰে লোজব জৰে, তোমাৰ বিয়োগে এতিয়া মোৰ অন্তৰত ভোগ দিছে, চকু পানী ওলাই গৈছে, আনন্দ উদ্ধৱ উমা ভূমি ভোগ ভোগকৈ কান্দিব ধৰিছে। ভগতৰ দেখি যাব আকুল জগত পাব, সৰু লগ নেত্ৰ বৈ লাগি ভগৱন্তই ভকতৰ দুখ দেখিব নোৱাৰে। মনত ৰাখিব দেই, আপুনি ভকত হওক আপোনাক সকলো বিপদৰ পৰা উদ্ধাৰ কৰিব, কোনো বিপদত আপোনাক পৰিব নিদিয়ে। ভগৱন্ত ভকত বৎস, এতিয়া ভকত হবলৈ হলে কাণত চেলেং গামোচা ল'লেই নহব দেই। চেলেং গামোচাখন আমাৰ জাতীয় সংস্কৃতি, জাতীয় এটা পোচাকহে। চেলেং গামোচা ভকত নহয়। ভকত হবলৈ হলে তিনিটা কৰ গুণা হব লাগিব, ভকত। ডেকা ল'ৰা গাতে থাকক, গাভৰু ছোৱালী গাতে থাকক, বোৱাৰীয়ে থাকক, জীয়াৰীয়ে থাকক, শহুৰে হওক, শাহুৰে হওক, পিতৃয়ে হওক, মাতৃয়ে হওক, যাৰ মনত এই তিনিটা গুণে প্ৰভাৱ পেলাব বা এই তিনিটা আখৰৰ বৈশিষ্ট্য জাগাত থাকিব, সেইজনক ভকত বুলি আমাৰ ভাগৱতে বা ভগৱানে স্বীকৃতি দিছে। ভকতে ভগৱন্ত ভৱ বিমোচন, ভজন ভক্তিত তুষ্ট হোৱা ৰাখিছে। ভগৱন্তই কাক ভাল পায়? পুত্ৰ হিচাপে যি পিতৃক সেৱা কৰে। মই অলপ আগতে কৈছো, যিজনৰ ত্ৰিবিধিত তুষ্ট হব দিওঁ, নানিবা সিজনৰ পিতৃ এক কৃষ্ণ দিওঁ। আমাৰ সকলোৰে পিতৃ কৃষ্ণ, তেওঁ যদি আমাৰ প্ৰতি তুষ্ট হৈ যায় চব দেৱতা সন্তুষ্ট হয়। গতিকে সেইজন দেৱতা শ্ৰেষ্ঠ কৃষ্ণ, তাৰ প্ৰতি সন্তুষ্ট হব যিজনে মানুহৰ জন্ম পায়, পুৱা গধূলি ভূপ এডাল জ্বলাই তেওঁ নাম এটা লয়। ভগৱানক যিজনে ভজনা কৰে সেইজনক ভগৱন্তই ভাল পায় আৰু এই ভৱ সংসাৰৰ দুখৰ পৰা তেওঁ উদ্ধাৰ কৰে। আমাৰ মাক বাপেকে কোন ল'ৰা ছোৱালীক ভাল পায়? যি ল'ৰা ছোৱালীয়ে মাক বাপেকক শ্ৰদ্ধা কৰে, ভক্তি কৰে, মৰম কৰে, আদৰ কৰে, কথা শুনে, আগচন মানে, দিহা পৰামৰ্শ মতে চলে, সেইটো সন্তান সকলো পিতৃ মাতৃৰ মৰমৰ। কোনোবা সন্তান হৈ যদি মাক বাপেকক শ্ৰদ্ধা নকৰে, ভক্তি নকৰে, মৰম নকৰে, আদৰ নকৰে, কথা নুশুনে, আগচন নামানে, দিহা পৰামৰ্শ মতে নচলে, সেইটো সন্তান কোনো পিতৃ মাতৃৰ মৰমৰ হ'ব নোৱাৰে। এইটো যেনেকৈ বাস্তৱ সত্য, আমি কাৰ সন্তান? ভগৱন্তৰ সন্তান। এতিয়া আপুনি ভগৱন্তৰ সন্তানৰূপে পুৱা গধূলি তেওঁক ভূপ এডাল জ্বলাই আপুনি উপাসনা কৰিছেনে নাই, তেওঁৰ নাম লৈছেনে নাই, তাৰ ওপৰতে আপোনাক কিমান ভাল পাব, কিমান বেয়া পাব, কিমান আপোনাক সুখত ৰাখিব, কিমান আপোনাক দুখত ৰাখিব, সেইটো নিৰ্ভৰ কৰিব, মনত ৰাখিব কথাটো। গতিকে আমি মানুহ হিচাপে যাতে প্ৰত্যেক পৰিয়ালৰ প্ৰতিজন সদস্যই গা পা ধুই ভূপ এডাল জ্বলাই যাতে ঈশ্বৰ উপাসনা কৰিব পৰাকৈ আমি প্ৰস্তুত কৰিব লাগিব। আৰু তাৰ কাৰণে মাক দেউতাক বা জ্যেষ্ঠজনে পৰামৰ্শ দিব লাগিব দেই। আমাৰ গুৰুজনাৰ দৰ্শন মতে ঘৰৰ জ্যেষ্ঠসকলে প্ৰথমতে শুই উঠিয়ে গা পা ধুই বিষ্ণু যজ্ঞ কৰিব লাগে আমাৰ বেদৰ মতে, তাৰপিছতে ভূত যজ্ঞ কৰিব লাগে। বিষ্ণু যজ্ঞ মানে আজি যদিও বাপে নাম ভাগৱত অনুষ্ঠান পাতিছে বুলি আমি কৈছো, আমাৰ বেদৰ মতে, ভাগৱতৰ মতে, ভগৱানৰ মতে, গুৰুজনাৰ মতে আজি সেউকী বাপ জনাই এটা দিনযোৰা কাৰ্যসূচী এটা যজ্ঞ কৰিছে, কলিৰ যজ্ঞ। মনত ৰাখিব কথাটো, মুখচিত্ৰ দিয়া যিটো কলৈ কৰ্ম ধৰ্ম তাৰ নামৰ যজ্ঞ সখী কলি যজ্ঞ, এইটো কলিৰ যজ্ঞ আজি কৰিছে। গতিকে আমিও ৰাতিপুৱা শুই উঠিয়ে যজ্ঞ কৰিব লাগে, অৰ্থাৎ ঈশ্বৰৰ উপাসনা কৰি মুখচিত্ৰ দিয়া যিটো কলৈ কৰ্ম ধৰ্ম, আপুনি দিনটোৰ কিখিনি কৰ্ম আপোনাৰ কৰিবলগীয়া আছে তেওঁক সেই ৰাতিপুৱাই আপুনি জনাই দিব, প্ৰভু এইকেইটা কেইটা কাম মোৰ আজি কৰিবলগীয়া আছে, তুমি যাতে মোক সাফল্য কৰি দিয়া। আমাৰ মনৰ কামনা কোনে পূৰণ কৰিব? ভগৱানে কৈছে মই কৰিম, মই পূৰ্ণ কাম তুমি কাম, তোমাৰ কামনা মই পূৰণ কৰিম, মই স্বতন্ত্ৰ তোমালোক পৰতন্ত্ৰ।
তোমালোকে বহুদিনৰ পৰা কোনোবা যাম বুলি ভাবি থাকিলেও যাব নোৱাৰিব পাৰা যদি মই যাব নিদিওঁ। খাম বুলি ভাবি লোৱা ভাতেহে খাবলৈ নাপাব পাৰা যদি মই খাব নিদিওঁ। শুম বুলি ভাবি লোৱা বিচনাখনতো শুবলৈ নাপাব পাৰা যদি মই শুব নিদিওঁ। গতিকে মই স্বতন্ত্ৰ তোমালোকে পৰতন্ত্ৰ, এই কথা জানি সকলো কাম কৰ্মৰ প্ৰাৰম্ভণিতে মোক অৰ্পণ কৰি কৰ্মবিলাক কৰিবা। যত ধৰ্ম কৰ্ম কৰা কৃষ্ণ অৰ্পণ তেবে অপ্ৰয়াসে সিজিবেক প্ৰয়োজন। আপোনাৰ ল'ৰা কোনোবা ছোৱালীজনী স্কুললৈ গৈছে, কোনোবা মহাবিদ্যালয়লৈ গৈছে, কোনোবা বিশ্ববিদ্যালয়লৈ গৈছে, কোনোবা চাকৰিলৈ গৈছে, কোনোবা কৰ্মস্থানলৈ গৈছে, কোনোবা ব্যৱসায়লৈ গৈছে। আপোনালোকে যি লক্ষ্য উদ্দেশ্যলৈ কৰ্মত আগনাবাঢ়ক তাৰ এটা বাসনা বা এটা কামনা বা এটা লক্ষ্য থাকে। আপোনাৰ সেই লক্ষ্য বা কামনা বাসনাটো কোনে পূৰণ কৰিব? ভগৱন্তে কৈছে মই পূৰণ কৰিম। এতিয়া আপুনি ল'ৰা কোনোবা ছোৱালীজনীক সেই নীতি শিক্ষাটো দিছেনে নাই? স্কুললৈ যাবলৈ ওলাওঁতেই মাজনী তুমি কৃষ্ণ বুলি কৈ যাবা, তুমি ৰাম বুলি কৈ যাবা, হৰি বুলি কৈ যাবা, তোমাৰ মাধৱ বুলি কৈ যাবা, মুকুন্দ বুলি কৈ যাবা, ককা দেউতা আইতা বহি আছে, তুমি ককাক সেৱা এটা কৰি যোৱা, আইতাক সেৱা এটা কৰি যোৱা, দেউতাক সেৱা এটা কৰি যোৱা, মাক সেৱা এটা কৰি যোৱা, এইবুলি জ্যেষ্ঠসকলে সেই নীতি শিক্ষাটো আপোনাৰ আপুনি বা মই ল'ৰা ছোৱালীক দিছোনে নাই? যি ল'ৰা ছোৱালীয়ে সৰুৰ পৰাই ঈশ্বৰৰ নাম লৈ যাব, যি ল'ৰা ছোৱালীয়ে সৰুৰ পৰাই জ্যেষ্ঠজনক মান্যতা দিব, তেওঁলোক ভৱিষ্যত ভাল হ'ব। গতিকে সেই কথাটো আপোনাৰ জ্যেষ্ঠসকলৰ উপদেশৰ ওপৰত নিৰ্ভৰ কৰে বুলি ভাগৱতে কৈছে দে, জ্যেষ্ঠজনে কৰে যদি গৰিহিত কৰ্ম অন্য অন্য ভাৱে তাকো সেইহি মহান কৰ্ম। আপুনি যিটো আদৰ্শ দেখুৱাব আপোনাৰ ল'ৰা ছোৱালীয়ে সেইটোৱে ধৰ্ম বুলি অনুকৰণ কৰিব। আমাৰ শিক্ষাবিদ পণ্ডিত, মনস্তাত্বিক পণ্ডিত, দাৰ্শনিক পণ্ডিত মহাপুৰুষ শংকৰদেৱে কৈছে যে আপোনাৰ ঘৰত থকা সৰু ল'ৰা ছোৱালীবিলাকে ডাঙৰক সদায় অনুকৰণ কৰি থাকে আপোনালোকে কি কৰ্ম কৰে। গতিকে আমাৰ ভাগৱতৰ সিদ্ধান্ত মতে, গুৰুজনাৰ দৰ্শন মতে আমাৰ জ্যেষ্ঠসকলে সদায় পুৱা শুই উঠিয়ে গা পা ধুই গুৰু সেৱা কৰি লোৱাৰ পিছতহে পঞ্চভূতৰ দেহটো ৰাখিবৰ কাৰণে খোৱা বোৱা কৰিব লাগে। প্ৰথমতে বিষ্ণু যজ্ঞ, তাৰপিছত ভূত যজ্ঞ। আপোনাৰ উঠি অহা ল'ৰা ছোৱালীকেইটা চাইছে ককাই দা নোখোৱাকৈ চাহ কাপো নাখায়, মায়ে আইতাই নাখায়, দেউতাই নাখায়, মায়ে নাখায়, দাদাই নাখায়। গতিকে আপোনালোকৰ ডাঙৰৰ আদৰ্শটো তেওঁলোকে লৈ আছে। আমাৰ ভাগৱতৰ মতে আপুনি প্ৰথম বিষ্ণু যজ্ঞ কৰাৰ পিছতহে ভূত যজ্ঞলৈ আগবাঢ়িব লাগে। আমাৰ এতিয়া বহুতে এই দৰ্শনটো নাজানি বহুত জনা বুজা শিক্ষিত মানুহে শুই উঠিয়ে মুখখন ধুয়ে ভূতযজ্ঞত আগবাঢ়ি যায়। আমাৰ বহুত মানুহ এনেকুৱা আছে, এৰা বুজিছা মোৰ লাল চাহ এখন নেখালে, শুকান ৰুটি এখন নেখালে, তামোল এখন নেখালে, চেদা পানী নেখালে মোৰ মানে বাহিৰলৈ যাব নোৱাৰে। এইটো আপুনি মনৰ কুসংস্কাৰৰ কবলত পৰিছে দেই, মনত ৰাখিব। আপোনালোকে যদি মনৰ কুসংস্কাৰৰ কবলত পৰে মনে নি আপোনালোকক বিপদত পেলাই দিব। মনৰ কবলত আপোনালোক কেতিয়াও নপৰিব দেই, ভাগৱতে মানা কৰিছে, মনে পাপ কৰে যায় লাভে অজিব। আপোনাৰ মনটো সদাচাৰ কৰিব নোৱাৰাৰ কাৰণে আজি বহুত উঠি অহা প্ৰজন্ম অনাচাৰ, বেভিচাৰ, ভ্ৰষ্টাচাৰ কৰাৰ কাৰণে ভগৱানে দিয়া এশ বছৰ ভোগ কৰিবলৈ নোপোৱাকৈ আজি বহুত ডেকা গাভৰু আমাৰ মাজৰ পৰা বিদায় দিছে। গণতন্ত্ৰ ক'ত লাগিল? ভাগৱতত আঠ প্ৰকাৰ সদাচাৰৰ কথা কৈ থৈছে, কায়ৰ সদাচাৰ, বাক্যৰ সদাচাৰ, মনৰ সদাচাৰ, গমন সদাচাৰ, শৌচ সদাচাৰ, অন্ন সদাচাৰ, স্নান সদাচাৰ, শয়ন সদাচাৰ। এই আঠ প্ৰকাৰ সদাচাৰ নিয়ম যি মানি চলিব ভগৱানে দিয়াতকৈও আয়ুস বঢ়াব পাৰিব। আমাৰ গুৰুজনৰ দিনত কেইবাজনো আটা পুৰুষে আয়ুস বঢ়াইছে, তেওঁলোকে ভাগৱত শংকৰ মাধৱৰ পৰাই শিকিছিল, কিন্তু তেওঁলোকৰ এটা চাৰিত্ৰিক বৈশিষ্ট্য আছিল, গুৰুতকৈ শিষ্য জ্ঞান খুচৰি খুচৰি লয় জ্ঞান, নজনা কথাবিলাক চব শিকি ল'লে। শিকাওঁতা মাধৱদেৱ এশ সাত বছৰ, শিকাওঁতা শংকৰদেৱে এশ বিশ বছৰ, কিন্তু বদলা এটা এশ ত্ৰিশ বছৰ, ৰামৰাম এটা এশ চল্লিশ বছৰ, মথুৰা দাস এটা এশ একাৱন্ন বছৰলৈ আহি পঢ়ালে। এই উপৰঞ্চি বয়সবিলাক কৰিব পালে যিবিলাক মানুহে অনাচাৰ, বেভিচাৰ, ভ্ৰষ্টাচাৰ কৰিব তাৰ পৰা আয়ুস কাটি নি নিয়ম মনাবিলাকক যোগ দিব। আপোনালোকে লাহৈ গাঁৱত এবাৰ ঘূৰি চকু ফুৰাই চাওক, আপোনালোকৰ গাঁওখনত আটাইতকৈ বেছি বয়স হোৱা মাইকী মানুহ কোন আছে আৰু বেছি বয়সৰ মতা মানুহ কোন আছে? আপুনি যদি চাই তেতিয়া ভাগৱতৰ দৰ্শনটো তাত দেখাব। মাইকী মানুহ হয় কিন্তু নিয়ম নীতি মানে সদাচাৰী, তেওঁ আয়ুস বাঢ়িবই। মতা মানুহ যি নীতি সদাচাৰ থাকিব
আয়ুস বাঢ়িব, যার ঈশ্বর প্রতি ভক্তি থাকবে তার আয়ুস বাঢ়িব। গতিকে যেতিয়া অনাচার বিচার হব তেতিয়া আমাৰ আয়ুসবিলাক কমি যাব। সেইকাৰণে আমি সকলোৱে প্ৰথমতে বিষ্ণু যজ্ঞ কৰি পাছত ভূত যজ্ঞৰ আদৰ্শটো আমি উঠি অহা প্ৰজন্ম দেখুৱাব লাগিব। এইটো হ'ল প্ৰথম ভাৰতৰ বৈশিষ্ট্য। ক শব্দে কৃষ্ণভি পবিত্ৰ পৰম আত্মাক দেখন্ত কৃষ্ণ সমস্ত দেহন। ক আকৰে কৈছে আত্মা দৃষ্টিত আমি সকলো সমান, আত্মাৰ মতা নাই, মাইকী নাই, বগা নাই, কলা নাই, ওখ নাই, চাপৰ নাই, শকত নাই, কিন নাই, আপোন নাই, পৰ নাই, চুক নাই, বৰ নাই, চব একে। আত্মা আমাৰ দেহত কেনেকৈ আছে? ঋগবেদত কৈছে কে আগ্ৰহ অনুৰূপে ঘূৰি পৰা যিমান হাতীটো সিমান, হাতীটোৰ আকাৰটোহে ডাঙৰ, কিন্তু আত্মা ঘূৰি পৰা আকাৰটোহে সৰু, আত্মাৰ ডাঙৰ সৰু নাই। এই তত্ত্বটো যিদিনাখন আপোনাৰ উপলব্ধি হব সেইদিনা আপুনি জীৱন্ত মুক্ত হৈ যাব বুলি ভাবি থাকিছে। বিষ্ণুময় দেখে যিটো সমস্ত জগত জীৱন্ততে মুক্ত সেইটো প্ৰস্তুত। এই গোৱাহৰ তত্ত্ব যিখন ঘৰৰ শাহুৱেকে বুজি পায় বোৱাৰীয়েকক নিজৰ ছোৱালী বুলি ভাবিব, যিখন ঘৰৰ বোৱাৰীয়েকে শাহুৱেকক গোৱাহৰ তত্ত্ব বুজি নিজৰ মাতৃ বুলি ভাবিব, সেইখন ঘৰত শাহু বোৱাৰী কেতিয়াও মনোমালিন্য হব নোৱাৰে। যিখন ঘৰৰ শাহুৱেকে দেহ বুদ্ধি এওঁ আমুকৰ জীয়েক বুলি ভাবিব, আৰু যিখন ঘৰৰ বোৱাৰীকে শাহুৱেকক দেহ বুদ্ধি এওঁ আমুকৰ মাকহে বুলি ভাবিব, সেইখন ঘৰত শাহু বোৱাৰী জীয়াই থকালৈকে মনোমালিন্য পূৰ কৰিব নোৱাৰিব, কথাই প্ৰতি আঁকোৱা ধৰিব, কাৰণ তেওঁ আত্মা দৃষ্টি ধৰ্ম কৰা নাই। ক শব্দে তৰণৰ উপায় শৰণ, হৃদয় মধ্যতে সেই কৃষ্ণৰ চৰণ, তাকে সেই বুলিও ভকত জানিবা নিশ্চয় নিজে গতিকে কৰ আমাৰ হৃদয়তে আছে এই কথাটো উপলব্ধি কৰি যি ঈশ্বৰ ভক্তি কৰিব, যিখন ঘৰৰ আইগৰাকীয়ে পুৱা গধূলি নিৰ্দিষ্ট সময়ত গা পা ধুই ঘৰ দুৱাৰ সাৰি মচি ধূপ ধূনা জ্বলাই ঈশ্বৰ উপাসনা কৰিব। ঋগবেদে কৈছে ন গৃহম গৃহম ইতি আহু গৃহিণী গৃহম উচ্চতে তয়াহি সহিতা সর্বান পুরুষায়ম সমুষ্ণুতে। যিখন ঘৰত আইগৰাকীয়ে পুৱা গধূলি নিৰ্দিষ্ট সময়ত ঘৰ দুৱাৰ পৰিষ্কাৰ পৰিচ্ছন্ন কৰি গুৰুগৃহত সোমাই ধূপ ধূনা জ্বলাই উপাসনা কৰিব, তেওঁ নিজেতো তৰিবই এই ঘৰখনৰ সকলো পুৰুষৰ চতুৰ্ভ। আৰু বেদৰ এই তত্ত্ব নাজানি যিসকল ঘৰৰ আইগৰাকীয়ে ধূপ ধূনা জ্বলোৱা সময়ত ঈশ্বৰ উপাসনা কৰাৰ সময়ত টিভি চাই থাকিব, কাম্য কথা পাতি থাকিব, পৰচৰ্চা কৰি থাকিব, সেইখন ঘৰৰ পৰিৱেশ কি হব? মহাভাৰতত কৈছে জৈষ ভাৰ্যা গৃহে নাস্তি চাহিচা কুইন চাৰিতা অৰণ্যম তেন গণ যথা অৰণ্যম তথা গৃহম। সেইখন ঘৰ গুচি পাঁচজন আইসকলে ইচ্ছা কৰিলে ঘৰ গুচি বৈকুণ্ঠলৈ উত্তৰণ কৰাব পাৰে, আৰু ইচ্ছা কৰিলে ঘৰ গুচি বাঁহতল কৰিব পাৰে। আমি কোনেও বাঁহতল হোৱাটো নিবিচাৰোঁ, আমি বৈকুণ্ঠ হোৱাটো বিচাৰোঁ। বৈকুণ্ঠ কৰিবলৈ হ'লে আমাৰ ভাগৱতত বৰ্ণিত শাস্ত্ৰত বৰ্ণিত বহু মহিয়তী নাৰীৰ আদৰ কৰে, আমাৰ যাতে ঘৰখনৰ আইসকলক যাতে আমি আগবঢ়াই নিব পাৰোঁ তাৰ প্ৰতি গুৰুত্ব দিব লাগিব।